প্ৰথম কথা হ'ল, মই কালি ৰাতি আহি পাইছোঁ গুৱাহাটীলৈ আৰু এই কথাৰ মই টিভি খুলি চোৱা নাছিলোঁ আৰু গম পোৱা নাছিলোঁ। কিন্তু আজি ৰাতি ৰাতিপুৱা গম পাইছোঁ যে মহাৰাষ্ট্ৰৰ কিছু বিধায়ক ইতিমধ্যে ৰেডিচন বুলুত আহি উপস্থিত হৈছে। কিন্তু এতিয়ালৈকে গোটেই কথাবিলাক বিতংভাৱে গম পোৱা নাই। ইমান ষ্টেট থকাৰ পিছতো অসমলৈ কিয় আহিবলগীয়া হ'ল? আৰু নিশ্চয় আমি ভাবোঁ যে অকল এম এল এ এম পি এ নহয়, অন্য মানুহবিলাক অকল ভাৰতৰে নহয় গোটেই পৃথিৱীৰ মানুহ আমাৰ অসমলৈ আহক, হোটেলবিলাকত থাকক, আমাৰ ৰেভিনিউ বাঢ়িব, আমি সেইটো আশা কৰোঁ। কিন্তু আমি গম পোৱা মতে নিশ্চয় আপোনালোকতো ভালকৈ জানে, আপোনালোকৰ মিডিয়াৰ যোগেদি আমি গম পাইছোঁ যে মহাৰাষ্ট্ৰত হয়তো পলিটিকেল কিবা অস্থিৰতা ইতিমধ্যে আৰম্ভ হৈছে, যাৰ বাবে অসমলৈ কেইবাজনো বিধায়ক ইয়াত উপস্থিত হৈছে আৰু হোটেলত আছে বুলি আমি গম পাইছোঁ। এই কথা গম পোৱা নাই, কাৰণ মুখ্যমন্ত্ৰী এতিয়া এক ঘণ্টাৰ আগত মোৰ লগতে আছিলে। মই কৈছোঁ ইতিমধ্যে অল ইণ্ডিয়াৰ এটা কাৰ্যালয় আৰু ইতিমধ্যে এটা ইনষ্টিটিউটৰ আমি 200 কোটি টকাৰ আধাৰিলা থৈছোঁ, তাত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আছিলোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতো আপোনালোকৰ সাংবাদিকসকলে প্ৰশ্ন উত্তৰত এই কথাটো কৈছিলে যে তেওঁ ক'লে যে এতিয়ালৈকে তেওঁলোকক লগ পোৱা নাই মই, আৰু আমি গম পোৱা মতে 2 এম এল এক চিনি পাওঁ আৰু যদি দৰকাৰ পৰে মই গৈ লগ কৰিম, এনেধৰণে কৈছে। আৰু তেওঁ এইটোও কথা কৈছে মই কোৱা নিচিনাকৈ, ভাৰতবৰ্ষৰ এম পি এম এল এ সকলোৱে অসমলৈ আহক, আমাৰ ৰেভিনিউ বঢ়ক আমাৰ চৰকাৰৰ, সেইটো আমি আশা কৰোঁ। কিন্তু কিয় আহিছে নিশ্চয় মই ভাবোঁ মুখ্যমন্ত্ৰীৰ যোগেদি আপোনালোক জানিবৰ কাৰণে চেষ্টা কৰক।